ফিনিক্স পক্ষীৰ দৰে উৰাৰ মন আছিল তেওঁ। উৰিছিল তেওঁ ওপৰৰ পৰা ওপৰলৈ। কিন্তু হঠাৎ এটা চিঞৰ, তাৰ পিছতে সকলো শেষ হৈ গ'ল। এটা দুৰন্ত সপোন স্তব্ধ হৈ পৰিল। দুৰ্বাৰ গতিৰে উৰিব খোজা এটি মন, এটি প্ৰাণ মাথো কেইছেকেণ্ডমানৰ ভিতৰতে ঘটি গ'ল কোনেও কল্পনা নকৰা সেই ভয়াৱহ দুৰ্ঘটনাটো। গণৰাজ্য দিৱসৰ দিনাই তিনিচুকীয়াৰ গুইজানৰ স্কাইলেণ্ডত সংঘটিত হ'ল সেই মৰ্মান্তিক দুৰ্ঘটনাটো। স্কাইলেণ্ড ৰিজৰ্টত সমনীয়াৰ সৈতে পেৰাগ্লাইডিং কৰিবলৈ গৈছিল লখিমপুৰ নাওবৈচাৰ পংকজ গগৈ। কিন্তু পেৰাগ্লাইডিঙেই যেন কাল হ'ল পংকজ গগৈৰ বাবে। ওপৰলৈ উৰাৰ সময়তে হঠাৎ সৰি পৰিল পংকজ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা পংকজক জৰুৰীকালীনভাৱে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ লৈ যোৱা হয় যদিও আধা বাটতে শেষ নিশ্বাস ত্যাগ কৰে পংকজে। এক অসহনীয় করুণ মৃত্যু। অন্যহাতে কেমেৰাৰ সন্মুখতে সংঘটিত সমগ্ৰ ঘটনাই উদঙাইছে স্কাইলেণ্ডৰ ভয়াৱহ ছবি। কোনো ধৰণৰ নিৰাপত্তা নিশ্চিত নকৰাকৈ কেনেকৈ চলাইছে এই স্কাইলেণ্ড ৰিজৰ্ট? ইক' চেনচিটিভ জ'নৰ ভিতৰত নীতি বহিৰ্ভূতভাৱে স্থাপন কৰা ৰিজৰ্টখনক জিলা প্ৰশাসনে বন্ধৰ নিৰ্দেশ দিছিল যদিও কাৰ আশীষত চলাই গৈছে স্কাইলেণ্ড ৰিজৰ্ট? পৰ্যটকৰ জীৱনক লৈ হেতালি খেলাৰ ক'ত অধিকাৰ পালে স্কাইলেণ্ড ৰিজৰ্টৰ স্বত্বাধিকাৰী সঞ্জয় দাস আৰু প্ৰসন্ন দাসে? প্ৰশাসনে কি ব্যৱস্থা ল'ব মৃত্যুৰ ফান্দ পতা সঞ্জয় দাস আৰু প্ৰসন্ন দাসৰ বিৰুদ্ধে? সেয়া সময়তহে লক্ষণীয় হ'ব। ব্যুৰ' ৰিপৰ্ট, নিউজ টাইম, আছাম।